নিশা নাহৰকটীয়া আৰক্ষী থানাৰ এগৰাকী কনিষ্টবলে জ্বলা কলা খোৱালে দুলীয়াজনৰ টিপলিংবাসীক। সুৰাৰ ৰাগীত মাতাল এই আৰক্ষী জোৱানজনৰ মুখত হলসলাই উঠিল ইংৰাজী শব্দ। নিশা নাহৰকটীয়া আৰক্ষী থানাৰ এগৰাকী আৰক্ষী জোৱানৰ কৰ্মকাণ্ডই লজ্জাজনক কৰি তুলিছে আৰক্ষী বিভাগটোক। উল্লেখযোগ্য যে নাহৰকটীয়া আৰক্ষী থানাৰ দেৱজিৎ চাংমাই নামৰ এইগৰাকী আৰক্ষী জোৱানে ডিঙিৰ গুৰিলৈকে এটুপি ৰঙীন পানীয় গিলি সামান্য এটা কথাতে তৰ্ক বিতৰ্কত লিপ্ত হৈ দুলীয়াজনৰ টিপলিং অঞ্চলৰ এজন গাড়ী চালকৰ সৈতে আৰক্ষী আৰু গাড়ী চালকৰ মাজত কাজিয়া হোৱা দেখি স্থানীয় লোকসকল কাষ চাপি অহাত নিচাত মাতাল এই আৰক্ষী জোৱানজনে এফালৰ পৰা বলকি গল ইংৰাজী শব্দ। পইচা দি সোমাইছিলা নে নিজৰ দমত সোমাইছিলা? আমি দৌৰ মাৰি হয় সেইটো কাৰণে এতিয়া তুমি আছা নেকি? ইফালে মাতাল আৰক্ষীজনক নাহৰকটীয়া আৰক্ষী থানাৰ পৰা অহা এটা দলে ঘটনাস্থলীৰ পৰা নাহৰকটীয়া আৰক্ষী থানালৈ লৈ যায়। কোন থানা বুলি কৈছে? নাহৰ থানা বুলি কলে। নাহৰকটীয়া থানা? নাহৰ থানা বুলি কলে। যি সময়ত মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় আরক্ষী বিভাগটোক সংস্কারৰ বাবে উঠি পৰি লাগিছে, সেই সময়তে এনে ধৰণৰ আৰক্ষীয়ে সমগ্র বিভাগটোকে লজ্জাজনক কৰি তুলিছে। টেঙাখাতবাসীৰ বাবে সুখবৰ। টেঙাখাতত নতুনকৈ আৰম্ভ হ'ল CSC বাল বিদ্যালয়। ইউনিক ইনষ্টিটিউট অফ টেকনলজি ফাউণ্ডেশ্যনৰ অধীনত উন্নত মানদণ্ডৰ কম্পিউটাৰ শিক্ষা আৰু স্পকেন ইংলিছৰ প্ৰশিক্ষণ কেন্দ্ৰ। CBSC পাঠ্যক্ৰমৰ অধীনত নাৰ্চাৰী, LKG আৰু UKG লগতে কম্পিউটাৰ শিক্ষা আৰু স্পকেন ইংলিছৰ বিনামূলীয়া নামভৰ্তি চলি আছে। অতি সোনকালে যোগাযোগ কৰক। আমাৰ ঠিকনা টেঙাখাত টাউন, AT ৰোড, নিয়েৰ আসাম পেট্রোল পাম্প, ডিব্ৰুগড়, আসাম। যোগাযোগৰ নম্বৰ 9365430379 আৰু 7896342210। টেঙাখাতবাসী ৰাইজৰ বাবে সুখবৰ। টেঙাখাত ব্লক ৰোডত নতুনকৈ স্থাপন কৰা হৈছে আই ক্লিনিক। অভিজ্ঞ চিকিৎসকৰ দ্বাৰা আপোনাৰ চকু পৰীক্ষা কৰোৱাই সহজতে ল'ব পাৰিব আপোনাৰ পচন্দৰ চশমাযোৰ। অত্যাধুনিক যন্ত্ৰপাতিৰে চকু পৰীক্ষা কৰিব পৰা টেঙাখাত SK অপ্টিকেলছত আপুনি অতি শীঘ্ৰে আপোনাৰ চকুহাল কম্পিউটাৰৰ দ্বাৰা আজিয়েই পৰীক্ষা কৰাওক। সাধাৰণ চকুৰ অসুখৰ পৰা জটিল চকু ৰোগৰ চিকিৎসা কৰাৰ ব্যৱস্থা আছে এই SK অপ্টিকেলছত। ডক্টৰ শ্ৰীমান ৰায় গোস্বামীয়ে টেঙাখাত SK অপ্টিকেলছত সপ্তাহটোত দুদিনকৈ চিকিৎসা সেৱা আগবঢ়াব। দেওবাৰে পুৱা 10 বজাৰ পৰা আবেলি 5 বজালৈ আৰু বৃহস্পতিবাৰে আবেলি 3 বজাৰ পৰা 5 বজালৈ। সবিশেষ জানিবৰ বাবে 7766035167 অথবা 9957457467 নম্বৰত যোগাযোগ কৰিব পাৰে।